খুঁজ হয় খড় দেখা বুড়াই উমারে সুন্দর এই কামর নমুনা দেখে সুখ হয় তোর রানী সুপন যায় তোর ফালে মিলিলে নিমিলে কি ফালে বকল নামে দুতে দিন যায় এ বলু ভাই হায় হায় এ সুকু ঘটে রাজনীতি সকি পারি বহিলনে দুর্নীতি সরকারি ঘর পানি কত নুকি সমস্যার কাহানিও নপরে ইতি এলাহরি গাঁও পঞ্চায়ত নিত নিত দেখো নতুন নাটক কিনো গম সকলো উদর পালত এলাহরি গাঁও পঞ্চায়ত এলাহরি গাঁও পঞ্চায়ত এলাহরি গাঁও পঞ্চায়ত তো মুকুল সহায় করব লাগে কেনেকুৱা সহায় মানে মুকুলক দাতা লাগে দাতা কিহৰ বোৱাৰী চিচি সদাদা এই আপোনাৰ যে যেতিয়া বিয়া হৈছিল তেতিয়া যে মই হাই ছেকেণ্ডেৰী পৰীক্ষা দিছিলোঁ বুজিছে নাই এতিয়া আপুনি এই ল'ৰাটোক আপুনি বোৱাৰী ডিটেইলছ খুজিবলৈ আহিছে কোনো আপোনাৰ লাজ লগা নাই অলপ মনে মনে কচোন কাণ দুখনে মূৰলৈ ছিগনেল পঠাইছে মানে শুনিছো সিটো কথাকে চিধাকে ক'লে আপোনাৰ কিবা যায় নেকি যাবতো নালাগে কি কৰি আছে বাহিৰত ঘোঁৰাটো বান্ধি থোৱা আছে তালে ঘাঁহ কাটি আছো আপুনি মানে অলপ বেছিয়ে কৰে আৰু ন চকুৰে দেখা নাই কি কৰি আছো চকুৱেদিটো দেখিছো কি কৰি আছে কিন্তু তাৰ বাহিৰে আৰু কি কৰি আছে সিটোহে জানিব বিচাৰিছো ভাবি আছো আপুনি ভাবিয়ে থাকক আৰু বুজিছে আৰে ঘপহকে কিবা এটা কৰি দিব নোৱাৰিতো ভাবি থাকোতে থাকোতে ছোৱালী যায় কেনে আনৰ ঘৰৰ বোৱাৰী হ'ব যায় হলে হ'ব দিয়া মোক অলপ ভাবিবলৈ সময় দিয়া আৰে ছোৱালীজনৰ কাৰণে এটা ল'ৰা চাওঁতে আপোনাৰ আৰু কি ভাবিব লাগে সেইটো নহয় অ' মই কি ক'ম ভাবি আছো কি ক'ব সিটো নাজানে আপুনি আৰে যায় কেনে মানুহটো ক'লিয়ে হ'ল যে আপোনাৰ ল'ৰাটোৰ কাৰণে আমাৰ ছোৱালীজনীক দিব বিচাৰিছো সিটোৱে চিম্পুল হেৰা চিম্পুলৰ ব্ৰেণ্ড এম্বেচাডৰ মই এতিয়া ছোৱালীৰ চিন্তাত নাই মই আছো বোৱাৰীৰ চিন্তাত কি মোৰ ভাতকেইটা আগতে বাঢ়ি থৈ যোৱা ধেমালি কৰি আছে আপুনি মই কিন্তু ঘৰত গুচি যাম পুৰণি কেছেটকে আৰু হয় নেকি পুৰণি কেছেট এই কেছেট খানে কোনোবাদিনাখন সঁচাকে বাজি যাব তিতান গম পাব আপুনি কোন কোন বোৱাৰীৰ কথা ভাবি আছে আপুনি সাধনৰ ঘৈণীয়েকৰ কথা অ তাই দেখোন নাইয়েই সেইটোৱেইটো চিন্তাৰ কাৰণ এই সাধনৰ ঘৈণীয়েক নোহোৱা হোৱাটো লৈ উপেনে টক শ্ব' পাতিছে তাত মই বক্তৃতা দিব লাগিব তাকে কি কমগৈ ভাবি আছো অ সিটোহে কথা মই আৰু ভাবিছিলো কি আপুনি আৰু বোৱাৰী আনাৰ মতলবতে আছে নেকি কি মানে অহ কৃষ্ণ এই কৃষ্ণ চাকৰিটো গ'ল ন কলৈ নহয় আজি এই পোচাকত বৃহৎ পৰিৱৰ্তন দেখিছো যে সেৱা ভাগ আছে অ ল'ৰা অ ক'ত সিহঁত আমাৰ খেলৰে এই ৰত্নেশ্বৰ যে আচ্ছা অ সিহঁতৰ ঘৰত পুথি পঢ়া জোৰকৈ মাতিছে বোলে ছিলেক্টেড ভকত মাতিছো নগ'লে নহ'ব মই বোলো ভিজিট এটা দি আহোঁ আৰু অফিচলৈকো গুচি যাম পঞ্চায়তলৈ অ এই মাছ নে মাংস বছৰেকীয়া শ্ৰাদ্ধ তেন্তে মাথানে মাৰো আৰু হেৰি তই যাবলৈ ওলাই আহিলিয়ে নেকি আজি অকণ সোনকালে যাওঁ অ এই কাগজ কেইখনমানো কাম আছে তাকে কৰোঁগৈ বোলো বাৰু মই গৈ থাকোঁ দে ৰ'বচোন আজি তেন্তে চুৰিয়া অৱতাৰতে পঞ্চায়তত আৰু ন আৰু কি ছাৰ্ভিচত থাকোঁতে ধুতি পিন্ধি কত ডিউটি দিলোঁ আপুনি আমাৰ গৌৰৱ হেই গৌৰৱ মই নহয় গৌৰৱ আছিল আমাৰ প্লাটনৰ কামাণ্ডাৰ গৌৰৱ উপাধ্যায় ঐ ল'ৰা তোৰ দেৰি হৈছে নে এ নাই নাই কওক এবাৰ মানে তোৰ বিহুৰ সময় দেই পুৰা যুদ্ধ চলি আছে সীমান্তত মোৰ মনটোৱে মনা নাই ঢোলৰ শব্দৰ ঠাইত গুলিৰ শব্দ মই বোলো এই কথাই কথা হ'ব নোৱাৰে তাৰ পাছত যুদ্ধক্ষেত্ৰত এই দাদায়েৰে ধুতি পিন্ধি মূৰত গামোচা মাৰি ৰেডি তেনেতে গৌৰৱ উপাধ্যায় দিলে নহয় কামান চব ধন
ভয় খুৱাই দিব দে আপুনি শুনি যা মোক কলে সন্মুখলৈ ওলাই আহা অসমীয়াত কলে নহয় তেওঁ হিন্দীত কৈছে মইহে অসমীয়াত কৈছো তই মিলাই ল'বি হ'ব ওলাই গ'লো তেওঁ ক'লে এইবোৰ কি মই বোলো আপ জো দেখ ৰাহাহে অহিহে তেওঁতো পূৰা গৰম মোক আৰু ইটোৰ পিছত সিটো হিন্দীত গালি দিবলৈ আৰম্ভ কৰি দিলে মই হ'বলা কম লগে লগে কৈ দিছোঁ লাগিলে চাকৰি এৰি দিম কিন্তু ধুতি আৰু গামোচা নেহি চৰেংগে এই বুলি কৈ বিহুৱে ফাঁকি জুৰিলোৱেই নহয় আৰু হাই এই ৰচোন ৰ তোৰ দেৰি হৈছে নেকি ল'ৰা নাই হোৱা কওক তাৰপাছত গোটেই প্লাটনৰ মানুহে নাচাত লাগিল গৌৰৱ উপাধ্যায় ক'বাতে থাকিল সকলোৱে বোলে গোলাপ দা হ'ব লাগে প্লাটনৰ লিডাৰ কিন্তু মই নহ'লো কিয় মই মানে গ্ৰাছ লেভেলত কাম কৰি ভাল পাওঁ ফুটালে বন্দুক দিছিল মই কিন্তু ফুটাব লগা নহ'ল মোৰ এটা গল হেকাহিত শত্ৰুপক্ষ থৰহৰি কম্পমা আকৌ ফুটালে আৰে তোৰ দেখোন দেখা সাক্ষাতে না কিয় মই এদিন এটাকোতে গোটেইখন অলপ পালন হৈ গ'ল নেকি চা ভাই তই হলি এইখন পঞ্চায়তৰ হৃদস্পন্দন আৰু তই নাথাকিলেতো হ'বই পানী অকণ দে পানী হোৱা নাই খাবলৈ পানী অকণ খুজিছোঁ মানুহটো নিচিনাকৈ চুটি চাপকে কথা ক'লে মই কেনেকৈ বুজি পাম হা খা আচ্ছা মই যে অহা নাই কিবা আলোচনা হৈছে নেকি তই জাপানৰ ৰাষ্ট্ৰপতি যে তই এদিন নাথাকিলে মোৰ দোকানৰ সন্মুখত তোক লৈ আলোচনা বহিব নহয় মানে মোৰ পকেটতে চাবিটো থাকি গ'ল পঞ্চায়তৰ মই ওলাই মেলি আহিলো নহয় তাৰপিছত আমাৰ এই যে টাউনৰ পদ্মদা পদ্মদা আকৌ তেতিয়া ডেলিভাৰী হৈ আছিলে কি তাৰ ঘৈণীয়েকৰ মোক চাতকে মাতি পঠালে বোলে পিলিঙা তই পাক এটা মাৰি ওলাই মেলি যাওঁতে লাগিল নহয় জোৰকে কি দুই নম্বৰটো তাৰপিছত কাম ফেৰা কৰি তোৰ শেষ কৰি গা পা ধুই ওলাই মেলি গলো আকৌ লাগিল কেনাটো ক'ত চাবিটো থাকিলে সলাই থৈ অহাৰ পেণ্টটো পকেটত তই ফোন এটা কৰি নকলি কিয় ফোন মানে মই গোলাপ দাক লগ পাই কথাটো কৈছিলো ফোন কৰিবলৈ আকৌ মোৰ মোবাইলৰ ৰিচাৰ্জ নাই তেতিয়াহ'লে প্ৰেচাৰ কুকাৰ হৈ আছে পঞ্চায়ত চিটিটো মৰা নাই কাৰণে মোৰ দোকানৰ মুখ পোৱাহি নাই কথাখিনি এতিয়া ছাৰৰ ওচৰলৈ কেনেকৈ যাওঁ তাকেহে ভয় লাগিছে এতিয়ালৈকে আহি পোৱাহি নাই বাৰু তই এতিয়াই গৈ অফিচত সোমাই থাক আচ্ছা এই সাধনদাবোৰ কিবা খবৰ পাইছ নেকি বাট চাহ উলিয়াই মই পুৱা পালোহিহে মানুহজনী যে কলৈ গ'লগৈ সাধনদালৈকে বেয়া লাগে পাই তাকে কেনেবাকে নোলালেহিয়ে হ'ল আৰু এৰা বাৰু এই মনটোক দেখিছিলি নেকি সেইজনৰো দেখা সাক্ষাৎ নাই আছে চাগে ক'ৰবাত গৈ পিটিকি পতা পিটি নহয় অ' কলিং বেল মিটিঙত এইকেইদিন যাবাই পাৰা নাই ৰ ঘৰৰ ভেজালে নুগুচা হৈছে এটাৰ পিছত এটা এটাৰ পিছত এটা ইমান ভেজাল ময়ো ভাবছো ৰহে বন্ধনৰ এটা লোন লওঁ বুলি মাজতে তামাম পইচা লোকচান হ'ল নহয় মোৰ এই আচাৰ বেপাৰ সোপা যে কৰিছিলো এই হেৰি ৰচোন ৰ মোৰ কোনোবা আহিছে অম পাই ৰ মই ফোন কৰি আছো ৰ তোক পিছত দে বাপ্পা ঐ কাই নোৱে দৰ্জা খোলা আছে কুমেয়া মহাৰাণী জীয়েক যে ইতানক লাগি উৎফাই হোৱা কে লাগে বা তোক মই মানে তাইক ছাৰপ্ৰাইজ এটা দিবলৈ আহিছিলো কি কত কি কৰা প্ৰাইজ দিবি প্ৰাইজ নহয় এইটো হৌ এন্দাল কি বস্তু কিবা টৰ্চ নেকি টৰ্চ নহয় এইটো দেখা নাই এণ্টেনা ভালে হৈছে দি আমাৰ টিভিটো এইকেইদিন চেচেৰে আছিল তাৰমানে এণ্টেনা নহয় অ' এইডাল চাই তই ওলালিহি যে মই মানে আহিছিলো অলপ আমাৰ ৰঞ্জনক বোলে কিবা প্ৰাইজ দিবা আহিছে কি প্ৰাইজ নহয় মানে ছাৰ এই ৰঞ্জনৰ নতুন জীৱনত অলপ অৰিহণা জগাবলৈ আহিছিলো কিহৰ নতুন জীৱন কেলে তাই জানো ভিডিঅ' বনাবলৈ আৰম্ভ কৰা নাই মই মানে তাইৰ কাৰণে চেলফি ষ্টিক এডাল আনিছিলো মানুহ কিন্তু আত্মনিৰ্ভৰশীল হ'ব লাগে দেই ভিডিঅ' বনাওঁতে যাতে দ্বিতীয় মানুহ এজনৰ দৰকাৰ নপৰে তাৰ কাৰণে ব্যৱস্থা হাতত লোৱা হৈছে চবে অৰিহণাকে যোগে থাক আৰু বুজছে
হেৰি মই ভাত বাৰু আপুনি আহক ঐ আলোক এতিয়ামান বাহিবা হে নালাগে ছাৰ ভাতনো কি আৰু অ নালাগে বোলে নেখায় ই লেঠাই মৰিল এ সাধনদা আপুনি কথাটো বুজা নাই অ আমি মানে বস্তুটো অকণমান বেলেগকৈ দেখুৱাম তো ইয়াত আকৌ বুজিবলগা কিটো থাকিলেও মোৰ মানুহজনী নোহোৱা হৈছে তহঁতি এই টকচো চকচো পাতি পেলাই মোক মানে এ সাধনদা আমি বৌ নোহোৱা হোৱাটো পলাইছে বুলি নেদেখুৱাওঁ তো মানে নিৰুদ্দেশ হোৱা কাৰণসমূহ লাহে লাহে আমি বিশ্লেষণ কৰি যাম আপুনি আপোনাৰ মনোভাৱটো প্ৰকাশ কৰিব কিজানি আপোনাৰ এইটো পিছকলত বৌ ঘূৰি আহি হেৰৌ মই এতিয়া চকুলৈ টুকিম নে মোৰ ছাগলীকেইটা চাম অ চকুলো ছাগলী একাকাৰ কৰিব লাগিব সাধনদা চাওক আপোনাৰ এই অনুষ্ঠানটোৱেই আমাৰ টকচৰ প্ৰথম অনুষ্ঠান প্ৰেমচাৰ থাকিব চৰকাৰী পক্ষত সদাতা থাকিব বিৰোধী পক্ষত আপুনিতো আছে ভুক্তভোগী বাকী ৰাইজ থাকিব নিজৰ মতামত দিবলৈ কিন্তু মোৰ ছাগলীকেইটা আমাৰ অনুষ্ঠান হ'ব বৰগছৰ তলত তো আপুনি ছাইডৰ ফিল্ডখনত ছাগলীকেইটা এৰাল দি পেলাই আমাৰ অনুষ্ঠানত থাকিব পাৰিব কিন্তু এই ঘৈণীয়ে হেৰালে বুলি এইবিলাক কৰিলে মানুহে নেহাঁহিবনে ঘৈণীয়েকক নিবিচাৰি ছাগলীৰ পিছত লাগি থাকিলেহে মানুহৰ পৰা হাঁহিৰ বৰষুণ হ'ব বাৰু তাত মই কি ক'ম হ'ব আৰু আপোনাৰ আৰু বৌৰ মাজত কেনেকুৱা ধৰণৰ সম্পৰ্ক আছিল কি হৈছিল কি ফুটৰ কথা কওঁ কি সম্পৰ্ক থাকিব হে গ্ৰীয়েক ঘৈণীয়েকৰ নিচিনা সম্পৰ্ক আকৌ নাই মই সেইটো কোৱা নাই সাধনদা মানে আপোনাৰ আৰু বৌৰ মাজত আউট লাগিব পৰা কিবা ঘটিছিল নেকি সেই গোটেই কথাখিনি আৰু বাৰু বাৰু সেইবোৰ বাৰু ঠিক হ'ব পিছে সাজ সজ্জা নৰ্মেল নৰ্মেল সাজ পূজা আপুনি যেনেকৈ আছে তেনেকৈ যাব কিন্তু লগত এখন ৰুমাল নিয়াটো জৰুৰী মিঠা পান এখন দিবাচোন বৌ আপুনি আজি কেতিয়া আহিলে গমেই নাপালো নহয় মোৰ মানে আজি অলপ খুব লৰালৰি হ'ল সেইকাৰণে তোমাক মিট কৰাই নহ'ল পিছে আজি পানহে দিয়া নহ'ব যিহে বজাৰত জুই চাই দাম আনিবলৈকে শক্তি নোহোৱা হৈছে আমাৰ দাদাক লৈ যাবা আকৌ পাণ আনিবলৈ কিয় দাদাৰ বহুত শক্তি পাণ দাঙিবলৈ মোক মানুহ নালাগে নহয় বৌ টকা দিয়া মানুহে লাগে মোক বৌ অধ্যহতে এইটোকে খাওক থেংক ইউ আপুনি যাবলৈকে ওলালে নেকি অলপমান ঘৰুৱা কাম আছে আপুনি ঘৰুৱা কামো কৰে নেকি কি মোক দেখিলে ঘৰুৱা কাম কৰা যেন নালাগে নেকি নহয় মানে আপোনাৰ পঞ্চায়তটোতো ইমান দায়িত্ব ভাবিলো ক'তনো সময় পাব নাই নাই মই মানে নিজৰ মেইন মেইন কামকেইটা নিজেই কৰোঁ যেনে এই ধৰি লোৱা দাদাই যদি কাপোৰকেইটা ৱাশ্বিং কৰি দিয়ে মই কাপোৰকেইটা মেলি দিওঁ দাদাই যদি ভাতকেইটা বনাই মই ভাতকেইটা সজাই দিওঁ আৰু দাদাই যদি বাচনকেইটা ধুৱে মই জেগাই জেগাই চিজিল কৰি দিওঁ চব কাম দেখোন আপুনিয়ে কৰে দাদাই দেখোন একোৱে নকৰে বৰ কষ্ট হয় জানানে কিন্তু কষ্টৰ ফল মিঠা ল টেক দিছ কি হ'ল হাঁহিলা যে এইটো হবলা টেক দিছ বুলি কয় এইটো বেনেনাহে তাকেইটো মই আকৌ এইটো এপল বুলিহে ভাবিছিলো চব পণ্ডিত কিবা ক'লে নহয় মই বোলো পণ্ডিতে দিছে মই বিলাই দিওঁ আৰু এই সাজে আহিল যে ক'ৰবাত সকামলৈ যায় হেৰৌ আহিছোহে আহি বোলো ডিউটিও কৰোঁ প্ৰসাদ কিটাও দি আহোঁ বৰ ভাল আপোনাৰ নিচিনা দায়িত্বপৰায়ণ মানুহ এজন লাগে কিন্তু নাপাবিও শুন এনেকুৱা ময়ো কিন্তু ডিউটি ফুলে দেই আমি জানোতো ন বাকী তই ৰ বাবা মই আহোঁগৈ যাওক যাওক আপুনি অলপ বহি দিয়ক নহ'লে নবহো দিয়া মোৰ ঢেৰ কাম আছে নহয় অলপ খোজকাঢ়ি আগবাঢ়ি দিওঁ কি কি নমুনা আছে অ এনেকুৱা মানুহ থাকিলে পঞ্চায়তত একেবাৰে তাক দিন এদিন তাক আৰু ঐ কি কৰ কি কৰ অ অপৰাধ ক্ষমা কৰি অ তুমি দয়াশীল হৰি মোক ৰক্ষা কৰিও চৰণে চা কি কৈছে এইবোৰ এইখন কি নাটক কৰিবলৈ আহিলি নাটক দেৰিকৈ আছে এতিয়া মই আপোনাক ক্ষমা ভিক্ষা মাগিছো মই তোক এতিয়া তলা ভিক্ষা মাগিম এনে মই ডাইৰেক্ট চাবিটো লৈ আনিছো নহয় তোৰ এতিয়া সেইটো চাবিৰে মই কোনটো চন্দুক খুলিম তলাটো কি কৰিলে তোৰ কৰ্তব্য পৰায়ণতাৰ চিনস্বৰূপে সেইটো সংগ্ৰহ কৰি ল'বলৈ জিলা সংগ্ৰহালয়ৰ লগত কথা পতা হৈছে হ'ব আৰু দিয়ক নতুন চাবিটো দিয়ক
নিদিওঁ। তোক কিয় দিম? ৰাতিপুৱা আকৌ তোৰ তাৰপৰা আনিবলৈ যাম নেকি? আপুনি কেলৈ যাব লাগে? মই আহি খুলিমেই দেখোন। দেই, পঞ্চায়তৰ লগত লিংক নথকা মানুহক চাবি দিয়া নহয় দেই। এতিয়াৰ পৰা ময়ে সভাপতি, ময়ে চকীদাৰ। মোৰ চাকৰিটো গ'ল। হৈছে বাবা, আমি ইয়াত ইয়াত আমি সকাম পাতিছো। তই সেৱা ধৰিছ কাৰণে মই হৰিধন এটা দি দিছো আৰু। দুইজনে একেবাৰে ভকতিৰ নিজৰা বোৱাই দিছা হেৰা। এয়া কি, হাতত প্ৰসাদ পিন্ধনতে আৰু? তাকেইতো উদ্দেশ্য। উদ্দেশ্য মহৎ, ৰত্নেশ্বৰ ঘৰৰ পুথি সামৰি চিধা আহিল এই ভকত কৰিবলৈ চাকৰি। মিলাই মিলাই কিন্তু মই পৰিছো ভাগৰি। নিমখ চিমখ মিলোৱা আছে, খাই দিয়ক সামৰি। এৰা, তুমি আকৌ এয়া পিন্ধিবলৈ ল'লা যে? বেয়া দেখিছে যদি খুলি পেলাওঁ আৰু। ৰ'ব, ইয়াত খুলিলে বেয়া দেখিব নহয় ছাৰ। তই নিজৰ কথাত মন দে, তই এপা যা। হ'ব, মই একো নকওঁ দে। তোক যাবলৈ কৈছো নে নাই? পাৰিহে? নোৱাৰি নেকি? পাৰি পাৰি বুইছা? বেয়া দেখিব নেকি? কেলে দেখিব, নিজৰ সাজযোৰৰে চবকে ভালেই লাগিব। সপ্তাহত এদিন আমি এই জাতীয় সাজপাৰ চবেই পৰিধান কৰাটো বাধ্যতামূলক কৰি দিম। আপুনি পিন্ধা কথাহে কৈছিলে, মই ভাবিছিলো আকৌ অসৎ। দেৰি কৰিলি দেই। নাই, এখন উলিয়াওঁতে দেৰি হ'ল, ইয়াতে লগাই দিওঁ নেকি? ন, মানুহবিলাক ক'ত বহিব? মানুহবিলাক পজিশ্যন মিলাই বহা দিম আৰু। তই আকৌ চাবি দেই, এই নিউজত চিঞৰা দি টেটু ফালি চিঞৰি নিদিবি। টকশ্ব'টো অলপ বেলেগ বস্তু। এতিয়া আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন সাংবাদিক উপেন দাধৰাক তই শিকাবি টকশ্ব' কি বস্তু? এই প্ৰেক্টিচ কৰা আছে। মই আকৌ MLA ছাৰৰ লগত গৈ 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 আইডিয়াটো হৈ গৈছে। বিষয়ৰ গভীৰতালৈ গ'লেহে আপুনি পঞ্চায়তৰ পৰা ওলাব পাৰিব। আই, তোমাক সুধি লাভ নাই, যোৱা নযোৱাটো মই নিজে ভাবিম। আই, তোমাক এটা কথা সোধো দেই। কওক কওক। তুমি একেখন গাঁৱৰে কাৰণেহে সুধিছো কথাটো। এই সাধনহঁতৰ ঘৰত কিবা অশান্তি চলি আছিল নেকি? দেখাত তেনেকুৱা কণ্ডল নাই বাৰু, কিন্তু সিহঁতৰ ঘৰখন এনেও নিমামা। কিয়? ঘৈণীয়েকে বৰকে কথা নকয়। এই মানুহগৰাকী বাৰু দেখিবলৈ কেনেকুৱা? দেখাত সুন্দৰ, লাহি পাহি। কথাটো এবাৰ ভাবিব লাগিব আকৌ। এই যোৱা নোযোৱাটো। এলাহৰি গাঁও পঞ্চায়ত।